আমি বিদ্যালয় এৰি না যাও না যা আমি এখনতে থাকি বিদ্যালয় বন্ধ নকৰে ৰাইজে ৰাইজৰ স্পষ্ট মত কোনো কাৰণতেই বন্ধ হবলৈ নিদিয়ে এইখন বিদ্যালয় আমি এই বিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰী কোনো প্ৰকাৰে কোনো জেগালে স্থানান্তৰ নহবলৈ আমি ৰাইজে এইখন দেৰগাঁৱৰ প্ৰাথমিক বিদ্যালয় ছাত্ৰ ছাত্ৰী কম থকাৰ বাবে শিক্ষা বিভাগে আন এখন বিদ্যালয়ৰ সৈতে সংলগ্ন কৰি বন্ধ কৰি দিছে গোপাল বৰা প্ৰাথমিক বিদ্যালয়খন পিছে টেকেলা বৰুৱা গাঁৱৰ ৰাইজু আকৰ গুজ কোনো কাৰণতে বন্ধ হবলৈ নিদিয়ে বিদ্যালয়খন বাইদেউহঁত আছিলে যে গুচি গল এটা দুপৰীয়া খাবলৈ দিছে নাই দিছে কোনে দিছে গাঁৱৰ মানুহে বিদ্যালয়খনৰ শিক্ষকক আন এখন বিদ্যালয়লৈ বদলি কৰা হ'ল সেয়ে স্থানীয় শিক্ষিত যুৱতীসকলে পাঠদান কৰিছে শিক্ষাৰ্থীক এইখন আমাৰ গাঁৱৰে বিদ্যালয় কাৰণ টেকেলাপৰা গাঁৱৰ এখন এখন নাম জ্বলা এখন বিদ্যালয় এইখন বিদ্যালয়তে আমি সৰুৰ পৰা পঢ়িছোঁ ক্লাছ ফাইভলৈকে পঢ়ি আমি এতিয়া উচ্চ শিক্ষা গ্ৰহণ কৰিছোঁ তাৰপাছত আমি এতিয়া যিহেতু শুনিছোঁ যে এইখন স্কুল বেলেগ এখন স্কুললৈ যাব হৈছে কিন্তু আমাৰ গাঁৱৰ ৰাইজে আৰু ছাত্ৰ ছাত্ৰীসকলে কোনো বিচৰা নাই যে এইখন স্কুলৰ পৰা আমি বেলেগ এখন স্কুলত যোৱাটো বিচৰা নাই কাৰণ যিহেতু আমাৰ গাঁৱতে এখন ভাল স্থানত ভালদৰে মানে সুবিধা থকা এখন স্কুল মানে যিখন স্কুলতে গাঁৱৰ সকলো ল'ৰা ছোৱালী আহিব পাৰে কোনো অসুবিধা নহয় কিন্তু যিখন স্কুলত ৰপা হৈছে সেই স্কুলখনৰ কাষতে মেইন ৰাস্তা লাগি আছে যিহেতু আমাৰ মাক দেউতাকসকলে বিচৰা নাই যে সেইখন স্কুললৈ পঠাব ল'ৰা ছোৱালীখিনি বহুত সৰু সৰু হৈ আছে কাৰণ এতিয়া আমাৰ স্কুলখনলৈ এজন ল'ৰা ছোৱালীক এজনী বা এজন গাৰ্জেণ্টে যদি গোটেই ল'ৰা ছোৱালীখিনিক অনা হয় তেতিয়া কোনো প্ৰব্লেম নাথাকে যে কোনো নিশ্চিন্ত মনে স্কুললৈ পঠাব পাৰে কিন্তু যদিহে সেইখন স্কুলত দিয়া হয় ষ্টুডেণ্টৰ লগত এজন মানুহ লাগিবই অনা নিয়া কৰাটো অসুবিধা হ'ব পাৰে বা সেইখন স্কুলৰ আমি ইয়াত এইটোৱে বিচাৰোঁ যে আমি এইখন স্কুলতে থাকক যিমান দিন তেহেঁতি পঢ়ি আছে ক্লাছ ফাইভ পাইছে এতিয়া কিছুমান তাহাঁতৰ আৰু বেছিদিন নাই যাবৰ কাৰণে তথাপি যিমান দিন থাকে আমি শিক্ষা দি আছোঁ আমাৰ নিজৰো কিছুমান কাম থাকে তাৰ মাজতো আমি স্কুলখন ৰবৰ কাৰণে স্কুলখনৰ কাৰণে আমি বহুত কষ্ট কৰি আছোঁ আমি পাঁচজনী মানে আমাৰ গাঁৱৰে যুৱতী তেনেকৈ আমি সদায় ক্লাছ কৰি আছোঁ তাহাঁতক যিমান পাৰোঁ সিমান আমি ভালদৰে শিক্ষা দিবলৈ চেষ্টা কৰিছোঁ চৰকাৰী মধ্যাহ্ন ভোজন বন্ধ হৈ যোৱাৰ বাবে গাঁৱৰ ৰাইজে ছাত্ৰ ছাত্ৰীলৈ আগবঢ়াইছে আহাৰ আমি যেনেকৈ পঢ়ুৱাইছোঁ তেওঁলোকে তেনেকৈ পঢ়ি গৈছে ঘৰত কৰিবলৈ দিয়া সকলো কামখিনি তেওঁলোকে কৰে আৰু বেছি ইমান দিগদাৰো নকৰে যেনেকৈ আমি শিকাই যাওঁ তেনেকৈ কৰি যায় সেইটোকে বিচাৰোঁ যে স্কুলখন ইয়াতে থাকক কাৰণ সৰু সৰু ল'ৰা ছোৱালীখিনি বহুত মানে কষ্ট হ'ব সেইটো কাম কৰি থকা মানুহখিনিয়ে বা মাক দেউতাকে তেওঁলোকৰ লগত সদায় লাগি থাকিব নোৱাৰে আৰু গাঁৱতে স্কুলখন হ'লে সুবিধা হয় যে ওচৰৰ ল'ৰা ছোৱালীখিনি আহি ইয়াতে পঢ়িব বিচাৰে আৰু এনেকৈ বেলেগলৈ যদি উঠি যোৱা হয় তেনেহ'লে হয়তো বহুত বেছি অসুবিধা হ'ব কাৰণ সকলো মানুহে কাম কৰি থাকে হয়তো বেছি লাগি থাকিবলৈ সিহঁতে সুবিধা নাপাব ডেৰগাঁৱৰ পৰা অভিজিৎ বৰাৰ ৰিপৰ্ট টাইম 8